নমস্কাৰ। আপুনি জানেনে প্ৰথম অসমীয়া উপন্যাসখনৰ নাম আছিল ভানুমতী আৰু উপন্যাসখন ৰচনা কৰা হৈছিল 1890 চনত পদ্মনাথ গোহাঁই বৰুৱাৰ দ্বাৰা। প্ৰথম অসমীয়া সাহিত্য সভাৰ যিখন অধিৱেশন 1917 চনত শিৱসাগৰত অনুষ্ঠিত হৈছিল, সেই অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশনৰো সভাপতি আছিল এই পদ্মনাথ গোহাঁই বৰুৱাই। গতিকে ধন্যবাদ, আকৌ লগ পাম আকৌ এটা নতুন ভিডিঅ'ত।